আজি টিফিনটো অকণমান হেভি আৰু মন পচন্দৰ যিহেতু সেইকাৰণে আজি কুকিংটো দেখুৱাইছোঁ। চিকেনখিনি ৰাতিয়ে মেৰিনেট কৰি থৈছিলোঁ, ৰাতিপুৱা ফ্ৰেছলি জাষ্ট ফ্ৰাই কৰিছোঁ আৰু ইয়াক কুকাৰত ৰিফাইণ্ড তেলকণ গৰম কৰিছোঁ, তাত ইলাইচি ডালচেনি দি পিঁয়াজখিনি এনেকৈ ভুনি লৈছোঁ। ব্ৰাউন কালাৰ হোৱাৰ পিছত জহা চাউল অকণমান দি দিছোঁ আৰু ভাজিছোঁ, তাৰ লগত অকণমান নিমখ আৰু গৰম পানী আৰু এয়া ৰেডি। এইফালে ফল নোহোৱাকৈতো মোৰ টিফিনটো কমপ্লিট নহয়, সেইকাৰণে মৌচুমী আৰু গ্ৰীণ আপেল আনিছিলোঁ। টেঙ্গি হয় খাবলৈ, অলপমান টেঙা টেঙা লাগে, সেইকাৰণে ওপৰত অকণমান পিংক চল্ট আৰু লগত অকণমান জলকীয়া গুড়ি দি পেলাই লৈ লৈছোঁ। এইটো মিনি হটকেচ এটা লৈছোঁ যাতে খানাখিনি গৰম গৰম থাকে আৰু খাই ভাল লাগে পোলাও যিহেতু। এইফালে মৌচুমী আৰু আপেলখিনিও লৈ লৈছোঁ। এণ্ড মাই টিফিন ইজ ৰেডি। আশা কৰোঁ ভাল পালে ভিডিঅ'টো। আজিলৈ ইমানে, বাই।